এমএ মাহৰ ভিতৰতে আমাৰ দিয়া হ'ব আৰু ইয়াতে বহুতে কৈছে যে যোৱাবাৰ সিবিএসই ৰিজাল্ট কেতিয়া দিছিলে যোৱাবাৰ সিবিএসই তেওঁলোকে জুন জুলাইত দিছিলে ৰিজাল্ট এইবাৰ তেওঁলোকে আগুৱাই দিলে গতিকে আমি ধৰি লৈছিলো যে তেওঁলোকৰ ৰিজাল্টটো যিহেতু জুন পাবগে গতিকে আমি মে মাহৰ ভিতৰতে দিম এইটোৱে আমাৰ কাৰণ আমাক ইমানখিনি সময় লাগে আমাৰ যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আৰু আমাৰ উচ্চতৰ মাধ্যমিকত প্ৰায় 1.5 লাখ ছাত্ৰ ছাত্ৰী এইবিলাক এইবাৰ আমাৰ অতিৰিক্তভাৱে তেওঁলোকে পৰীক্ষা দিছে গতিকে মে মাহৰ ভিতৰতে আমি পৰীক্ষাৰ ফলাফলটো ঘোষণা কৰিব পৰা হ'ব বুলি বা মোক দুইখন কাউন্সিল আৰু হেৰিৰ পৰা ছেবাৰ পৰা জনায় মে মাহৰ ভিতৰতে আমাৰ দিয়া হ'ব আৰু ইয়াতে বহুতে কৈছে যে যোৱাবাৰ সিবিএসই ৰিজাল্ট কেতিয়া দিছিলে যোৱাবাৰ সিবিএসই তেওঁলোকে জুন জুলাইত দিছিলে ৰিজাল্ট এইবাৰ তেওঁলোকে আগুৱাই দিলে গতিকে আমি ধৰি লৈছিলোঁ যে তেওঁলোকৰ ৰিজাল্টটো যিহেতু জুন পাবগৈ গতিকে আমি মে মাহৰ ভিতৰতে দিম এইটোৱে আমাৰ কাৰণ আমাক ইমানখিনি সময় লাগে আমাৰ যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আৰু আমাৰ উচ্চতৰ মাধ্যমিকত প্ৰায় 1.5 লাখ ছাত্ৰ ছাত্ৰী এইবিলাক এইবাৰ আমাৰ অতিৰিক্তভাৱে তেওঁলোকে পৰীক্ষা দিছে গতিকে মে মাহৰ ভিতৰতে আমি পৰীক্ষাৰ ফলাফলটো ঘোষণা কৰিব পৰা হ'ব বুলি বা মোক দুইখন কাউন্সিল আৰু হেৰিৰ পৰা ছেবাৰ পৰা জনায়